গুৱাহাটী মহানগৰীত নাথাকিব বিনামূলীয়া পাৰ্কিং। বিনামূলীয়া পাৰ্কিং ব্যৱস্থা বন্ধ কৰিলে জিএমচিয়ে। যোৱা কিছুদিন ধৰি মহানগৰবাসীয়ে বিনামূলীয়াকৈ গাড়ী ৰখাব পাৰিছিল জিএমচিৰ পাৰ্কিং স্থানত, কিন্তু এই সুবিধা আৰু নাথাকিব। জিএমচিৰ 52টা পাৰ্কিং স্থানত দিব লাগিব ধন। পূৰ্বে 9টা স্থানতহে লোৱা হৈছিল মাচুল। যদি ততে গাড়ী পাৰ্কিং কৰিলেও জিএমচিয়ে ল'ব ব্যৱস্থা। ৰাজহ সংগ্ৰহৰ বাবে এনে ব্যৱস্থা গ্ৰহণ কৰাৰ সিদ্ধান্ত লৈছে জিএমচিয়ে। পাৰ্কিং আমি টেণ্ডাৰ কৰিছোঁ। আমি আমাৰ যি বিষয়াসকলক সলনি হোৱাৰ কাৰণে দিব পৰা নাই। আমি অনতিপলমে অহা সপ্তাহৰ ভিতৰত আমি দিম। আৰু 52টা পাৰ্কিঙত আমি এইটো পাৰ্কিঙৰ ব্যৱস্থা আমি কৰিছোঁ বা পইচা পাতি লোৱা হ'ব। আমি মানে বিনামূলীয়া দিয়া স্বত্তেও বেলেগ মানুহে আগৰ লেচিসকলে লৈ আছে বুলি আমি শুনিছোঁ। সেইখিনি বন্ধ কৰাৰ কাৰণে আমি পাৰ্কিং আমি আকৌ দিছোঁ। পাৰ্কিং মানুহে দিয়ক আৰু গুৱাহাটী পৌৰ নিগমে যেন পইচাখিনি পাক, তাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ। আৰু পাৰ্কিং বাকী আছে, সেইখিনি আমি পৰৱৰ্তী সময়ত আমি দিম। শ্বপিং মলত শ্বপিং কৰা মানুহৰ ক্ষেত্ৰত যদি পাৰ্কিং লয়, তেনেহ'লে আমাক যদি জনা নিশ্চয় গুৱাহাটী মহানগৰীৰ বাবে পাৰ্কিং এটা বৃহৎ সমস্যা। এই ব্যৱস্থা হাউলিল নোহোৱাৰ বাবে একালত বাধ্য হৈ জিএমচিয়ে পাৰ্কিং মাচুল উঠাই লৈছিল। লেচিও পাৰ্কিঙৰ নামত হাৰাশাস্তি কৰিছিল জনসাধাৰণক। এনে বহু কাৰণত পাৰ্কিং মাচুল উঠাই ললেও পুনৰ বলৱৎ হ'ব পাৰ্কিং মাচুল লোৱাৰ ব্যৱস্থা। কিন্তু মহানগৰবাসীৰ এই ক্ষেত্ৰত কিছু আহ্বানো আছে। পথৰ দাঁতিত পাৰ্কিঙৰ ব্যৱস্থা বন্ধ কৰক। সুনিৰ্দিষ্ট স্থানৰ বাদে আন ঠাইত পাৰ্কিঙে সৃষ্টি কৰিছে সমস্যাৰ। এনে সমস্যা দূৰ কৰাৰ বাবে কি ব্যৱস্থা ল'ব জিএমচিয়ে? অৱশ্যে এইবোৰ প্ৰশ্নৰ উত্তৰ বৰ্তমান জিএমচিৰ হাতত নাই। পাৰ্কিঙে যেন পুনৰ সমস্যাৰ সৃষ্টি নকৰে তাৰ বাবে দৃষ্টি ৰাখিবলৈ আহ্বান মহানগৰবাসীৰ। ভিডিঅ' জাৰ্ণেলিষ্ট দীপেন নাথৰ সহযোগত দীপাঞ্জলি শৰ্মাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।